আমাৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ ৰাজ্য চৰকাৰখনে দায়িত্ব লোৱা দিনৰ পৰা আমি এটি কথা ঘোষণা কৰিছোঁ, সন্ত্ৰাসবাদ মুক্ত অসম নিৰ্মাণৰ বাবে আমি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজৰ সহযোগত আমি দৃঢ়তাৰে কাম কৰিম আৰু অসমৰ বুকুত শান্তি প্ৰতিষ্ঠা কৰিম। গতিকে শান্তি প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে আজি আলোচনাপন্থী আলফাৰ সদস্যসকলে আজি মহাস্থানত তেখেতসকলে অসম যেটো নৱনিৰ্মাণ যুটীয়া কৃষি সমবায় সমিতি যোগেদি তেখেতসকলে বিভিন্ন ধৰণৰ ইয়াত ছাগলীৰ পৰা আৰম্ভ কৰি গৰু ধানৰ খেতিৰ পৰা আৰম্ভ কৰি শাক পাচলি ইত্যাদি ইত্যাদি তেখেতসকলে যিখন ইয়াত ফাৰ্ম ডেভেলপ কৰিছে, ইয়াৰ যোগেদি তেখেতসকলে আগন্তুক দিনত যে স্বাৱলম্বী হ'ব উপাৰ্জনৰ ক্ষেত্ৰত এইটো নিশ্চিত, মৰ্যাদা সহকাৰে জীৱনৰ বাটত জীয়াই থাকিবলৈ সক্ষম হ'ব আৰু তেখেতসকলে অসমৰ বুকুত শান্তি প্ৰতিষ্ঠা কৰাৰ লক্ষ্যৰে এই কামত আত্মনিয়োগ কৰিছে, আৰ্থিকভাৱে সবলতা অৰ্জন কৰাৰ বাবে আত্মনিয়োগ কৰিছে। চৰকাৰৰ তৰফৰ পৰা যৎপূৰ্ণাস্তি তেখেতসকলক সহযোগিতা আগবঢ়োৱা হৈছে আৰু আমাৰ যিটো প্ৰতিশ্ৰুতি আছিল, যিমান সংখ্যক অসমৰ বুকুত থকা বিভিন্ন সন্ত্ৰাসবাদৰ লগত জড়িত এতিয়া যিসকলে আলোচনাৰ মাধ্যমেৰে মূল সুঁতিলৈ যিসকলে ঘূৰি আহিব বিচাৰিছে, যিসকলে শান্তি ব্যৱস্থাৰ মাজেৰে জীৱন নিৰ্বাহ কৰিব বিচাৰিছে, তেখেতসকলৰ বাবে সংস্থাপনৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে বিভিন্ন আঁচনি হাতত লোৱা হৈছে।